ভাগৱত গীতাত শ্ৰীকৃষ্ণই তিনি প্ৰকাৰৰ সুখৰ কথা কৈছে। নমস্কাৰ, মই দীপাংকৰ দাস। গীতাত উল্লেখ অনুসৰি প্ৰথম সুখ সেইটো যিটো সুখে মানৱ জাতিক এলেহুৱা কৰি তোলে। যিজন লোকে পলমকৈ শুই পৰিশ্ৰম নকৰি কৰ্মৰ পৰা আঁতৰি সুখ অনুভৱ কৰে, সেই অনুভূতিকে তামসিক সুখৰ আখ্যা দিয়া হৈছে। আৰু তেনে সুখে মানুহক অত্যাধিক এলেহুৱা কৰাত এক প্ৰকাৰ সহায় কৰে। বহুলোকেই তেনে সুখকে অগ্ৰাধিকাৰ দি আহিছে আৰু কামৰ পৰা আঁতৰি তেনে তামসিক সুখক আঁকোৱালি লৈছে। দ্বিতীয়তে ৰাজসিক সুখ, অৰ্থাৎ গীতাত সুখৰ বৰ্ণনাত এই ৰাজসিক সুখক বিস্তৃত উদাহৰণৰ ৰূপত ক'ব বিচৰা হৈছে, যে আপোনাৰ ডাঙৰ ঘৰ আছে, হাতত দামী মোবাইল, আনকি ডাঙৰ গাড়ী আছে, আনকি যি ইচ্ছা তাকেই কৰিব পাৰে আপুনি, যি ইচ্ছা তাকেই ক্ৰয় কৰিব পাৰে আপুনি, তেনে সুখ এক প্ৰকাৰ ৰাজকীয়। কেৱল ইমানেই নহয়, আপোনাৰ হাতত চাকৰি আছে, প্ৰমোশ্যন পাইছে, টকা আছে, আৰু সেই সুখ ৰাজসিক সুখৰ ভিতৰতে পৰে, য'ত আপুনি আমি অত্যাধিক সুখী অনুভৱ কৰোঁ। কিন্তু এনে সুখ স্থায়ী নহয়, আমি বুজিয়ে নুঠোঁ যে সেই সুখ ক্ষণতেকি আহে মাথো। জীৱন যাত্ৰাত এনে সুখৰ বলি হৈ মাত্ৰ ক্ষণতে সময়ৰ বাবেহে আঁকোৱালি লৈ যায় বহুতে। কিন্তু তেওঁলোকে নুবুজে যে এনে সুখ চিৰস্থায়ী কেতিয়াও নহয়, কাৰণ এনেবোৰ সুখ কেতিয়া শেষ হৈ যাব তাক লৈ আমি মাজে মাজে ভাবিয়ে অথবা নিজকে দুখী অনুভৱ কৰিব লগা হয়। সাত্বিক সুখ, অৰ্থাৎ গীতাত থকা তৃতীয় সুখটোৰ কথা কোৱা হৈছে সাত্বিক সুখ বুলি। অৰ্থাৎ ভগৱান শ্ৰীকৃষ্ণই কৈছে যে এই সুখ পাবলৈ বহুতেই কঠিন, কাৰণ প্ৰথম অৱস্থাত ইয়াক পাবলৈ এক প্ৰকাৰ বিষ পান কৰাৰ নিচিনা, আৰু এই প্ৰক্ৰিয়াটোৰ মাজত ইমানেই জটিলতা আহি পৰে যে জীৱনৰ পথত যদি আমি এই বৰ বিষ হজম কৰিব পাৰোঁ, পিছলৈ আমি ইয়াক অমৃতলৈ ৰূপান্তৰ কৰিব পাৰোঁ। য'ত সেইজন লোকে কেতিয়াও একেবাৰে দুখী অনুভৱ নকৰে। উদাহৰণ হিচাপে সাত্বিক সুখ এয়াই যে আনৰ দুখত নিজে দুখী অনুভৱ কৰা, আনৰ দুখত দুখীৰে অনুতপ্ত হোৱা, হিংসা নকৰি আনক সহায় কৰি যোৱাৰ এটা পথ। কিন্তু আজিৰ সমাজ ব্যৱস্থাত গীতাত উল্লেখ থকা এই সাত্বিক মন্ত্ৰ কোনে অনুসৰণ কৰে? কাৰণ আজিৰ দিনত এজনে নিজৰ দুখত ইমানেই দুখী নহয় যে আনৰ সুখতহে বেছি দুখী অনুভৱ কৰে। ধন্যবাদ।